নমস্কাৰ বন্ধুসকল, মোৰ ইয়াৰ আগৰ ভিডিঅ'ত 2012 চনত অহা টেট পৰীক্ষাত গণিত খণ্ডৰ প্ৰথম 10টা প্ৰশ্নৰ উত্তৰৰ সমাধান দিয়া হৈছে। আজি এই ভিডিঅ'টোত তাৰ পিছৰ 10টা প্ৰশ্নৰ উত্তৰ আৰু তাৰ সমাধানসমূহ এই ভিডিঅ'টোৰ জৰিয়তে দিয়া হ'ব। আপোনালোকে ভিডিঅ'টো চাই থাকক আৰু কেনেকুৱা লাগে সেইটো কমেণ্ট কৰি কৈ দিব। তো আজি আমাৰ প্ৰথম কুৱেশ্যনটো হ'ব 41 নম্বৰ। প্ৰশ্নটো হৈছে, এখন আয়তাকাৰ ফুলনিৰ বাগিচাৰ দৈৰ্ঘ্য আৰু প্ৰস্থৰ অনুপাত হ'ল 2:3:2। যদি বাগিচাখনৰ দৈৰ্ঘ্য 150 মিটাৰ হয়, ইয়াৰ প্ৰস্থ কিমান? আৰু এনচাৰত দিয়া আছে 120, 110, 150। তে তাৰ কাৰণে অলপ বুজি ল'ব কথাখিনি। দৈৰ্ঘ্য আৰু প্ৰস্থ, দৈৰ্ঘ্যটো আগত কোৱা আছে, প্ৰস্থটো পিছত কোৱা আছে। মানে দৈৰ্ঘ্যৰ মানটো আমাৰ ইয়াতে দিয়া আছে 3:3 আৰু প্ৰস্থৰ মানটো দিয়া আছে 2:3। মানে এইটোৱে বুজাইছে যে দৈৰ্ঘ্যটোৰ 3 ভাগ কিমান হৈ আছে আমাৰ 150, মানে 3টা অংশ আমাৰ কিমান হৈছে 150। তেতিয়া আমি এটা অংশৰ মানটো উলিয়াই লওঁ। তে এটা অংশৰ মান যদি উলিয়াব খোজোঁ তেনেহ'লে আমি কি কৰিব লাগিব, 150ক 3 দি ভাগ কৰিব লাগিব। মানে মানটো কিমান আহিব, 50। মানে এটা ভাগত 50 কে আছে, সেইকাৰণে 3টা ভাগত কিমান হৈ আছে আমাৰ 150 হৈ আছে। কিন্তু ইয়াতে প্ৰস্থৰ অনুপাতটো কিমান দিয়া আছে, 2 বুলি দিয়া আছে। তে এটা ভাগত হৈ আছে আমাৰ 50, তে প্ৰস্থৰ আছে 2 বুলি, তে প্ৰস্থৰ 2টা ভাগ, মানে আমি কি কৰিব লাগিব, 50ক 2 দি পূৰণ কৰিব লাগিব। তে মানটো কিমান আহি আছে, 100। মানে 100 হ'ব ইয়াৰ এনচাৰ, প্ৰস্থৰ যোনটো মান হ'ব সেইটো কিমান হৈ যাব আমাৰ, 100 মিটাৰ হৈ যাব। তো ইয়াৰ পিছৰ প্ৰশ্নটোলৈ আহোঁ। ইয়াৰ পিছৰ প্ৰশ্নটো আছে, এখন ৰেলগাড়ী 21:30 বজাত যাত্ৰা আৰম্ভ কৰি লক্ষ্যস্থান পায়গৈ পিছদিনা 9:20 মিনিটত যাত্ৰাটো সম্পূৰ্ণ কৰিবলৈ ৰেলগাড়ীখনে কিমান সময় ল'লে? মানে আমি জানো যে ৰেলগাড়ীৰ যোনটো সময় থাকে এইটো 12 ঘণ্টাৰ ঘড়ীৰ কাটাটোত নহয়, এইটো 24 ঘণ্টাৰটো দিয়া থাকে। তে 21:30 মানে আমাৰ এইটো কি আছে, আমাৰ ৰাতিৰ ভাগত কোৱা আছে। যে যদি ৰাতিৰ ভাগত কোৱা থাকে তেনেহ'লে আমাৰ সম্পূৰ্ণ দিনটো আমাৰ 24 ঘণ্টাৰ হয়। তে ইয়াতে আমাৰ কোৱা আছে 21:30 বজাত কি কৰিছে, যাত্ৰাটো আৰম্ভ কৰিছে। মানে 2 দিনা যাত্ৰা কৰি আছে ইয়াতে, আগৰ দিনা আৰু ইয়াৰ পিছৰ দিনা। আগৰ দিনা তেনেহ'লে কিমান সময় যাত্ৰা কৰিল সেইটো প্ৰথমতে উলিয়াই লওঁ। মানে 24 হ'লে আমাৰ কি হৈ যাব, 24 পাৰ হ'লে আমাৰ দিনটো কি হৈ যাব, শেষ হৈ যাব, মানে তাৰ পিছৰ দিনটো আৰম্ভ হ'ব। আৰু পিছদিনা যাত্ৰা শেষ কৰিছিল বুলি কৈছে। তে প্ৰথম দিনা তেনেহ'লে যাত্ৰা কিমান ঘণ্টা কৰিল, 21:30 হ'লে তাৰপিছত 22:30 মানে 1 ঘণ্টা হৈ যাব, 23:30 মানে 2 ঘণ্টা হৈ যাব, আৰু আধা ঘণ্টা হ'লে আমাৰ কিমান হৈ যাব, 24 হৈ যাব। মানে 2:30 প্ৰথম দিনা কি কৰিল, যাত্ৰা কৰিল। আৰু পিছৰ দিনা, পিছৰ দিনাতো কৈছে যে পিছৰ দিনা ৰাতিপুৱাৰ ভাগত কিমান হৈ আছে, আমাৰ 9:20 যাত্ৰাটো কি কৰিছে, শেষ কৰিছে। তেনেহ'লে 12:00 পৰা 9:20 মানে 9:20 হৈ যাব ইয়াতে। এই দুটা আমি এবাৰ কি কৰি দিব লাগিব, প্লাছ কৰি দিব লাগিব। মানে প্ৰথম দিনা আমাৰ কৰিল 2:30 যাত্ৰা, আৰু তাৰ পিছৰ দিনা কিমান কৰিল, 9:20। তে 30 মিনিট আৰু 20 মিনিট যদি প্লাছ কৰি দিওঁ তেনেহ'লে হৈ যাব 50 মিনিট, আৰু তাৰ আগত যদি আমি ঘণ্টাটো যদি যোগ কৰোঁ তেনেহ'লে 9 আৰু 2 কিমান হৈ যাব আমাৰ, 11। মানে এইটো সময়ৰ কথাটো নহয়, মানে 11 ঘণ্টা আৰু 50 মিনিট কি কৰিল, ৰেলগাড়ীখনে যাত্ৰা কৰিল। তে সেইটো এনচাৰ কিমান নম্বৰত আছে, প্ৰথমটো নহয় 12:10 নহ'ব, 12 ঘণ্টা নহ'ব, 11:50। তে 11:50 আমাৰ এনচাৰটো আছিল, মানে 10:50 নহ'ব, মানে এনচাৰটো হৈ যাব ইয়াৰ চি। ইয়াৰ পিছৰ প্ৰশ্নটো দিয়া আছে, ইয়াৰ পিছৰ প্ৰশ্নটো কৈছে যে তলৰ কাৰখানা এটাত গাড়ীৰ নিৰ্মাণ কৰা তথ্য দিয়া হৈছে। মানে ইয়াতে বাকচ বাকচ কৰি দিয়া আছে, 4টাৰ গ্ৰুপ কৰি দিয়া আছে, 3টা গ্ৰুপ আৰু 2টাৰ হিচাপে কেইটা আছে, 1টা গ্ৰুপ আছে তেনেকৈ। কিন্তু কাষত এটা কথা কৈ দিয়া আছে, কাষত কৈ দিয়া আছে যে 4টা বাকচৰ যোনটো সংখ্যাটো কিমান হ'ব, 1000 হ'ব। যদি 4টা বাকচৰ যদি 1000 হয়,
তেনেহ'লে দুটা বাকচৰ কিমান হৈ যাব? দুটা বাকচৰ তেনেহ'লে সংখ্যাটো আমাৰ 500 হৈ যাব। দুটা বাকচৰ যদি 500 হয় তেনেহ'লে আমি ইয়াতে লিখি লওঁ, চাৰিটা বাকচৰ ইয়াতে কোৱাই আছে 1000, তে চাৰিটা বাকচ ইয়াতে হৈ যাব আমাৰ 1000, ইয়াতেও চাৰিটা বাকচ আছে 1000, ইয়াতেও চাৰিটা বাকচ আছে 1000, আৰু ইয়াতে দুটা বাকচ আছে, দুটা বাকচ মানে তাৰ আধা মানে 500, তে ইয়াতে হৈ যাব আমাৰ 500। তে মুঠ কিমান হ'ল গাড়ীৰ সংখ্যা? 1000, 2000, 3000, 3500, মানে গাড়ীৰ সংখ্যাটো হৈ যাব 3500। তে 3500 আমাৰ ইয়াতে য'ত আছে কিমান নম্বৰত আছে? চি নম্বৰত আছে। তো এনচাৰটো হৈ যাব আমাৰ চি। তো বন্ধুসকল, মই ভাবি আছোঁ আপোনালোকে বুজি আছে, আৰু যদি ভালকৈ বুজি আছে তেনেহ'লে কমেণ্ট কৰি জনাব। আৰু যদি আপোনালোকৰ তেনেকুৱা ধৰণৰ কিবা আৰু বেলেগ ধৰণৰ প্ৰশ্ন আপোনালোকে পৰা নাই, কমেণ্টত জনাই দিব, তাৰ সমাধানখিনি মই দিবলৈ চেষ্টা কৰিম। তো আমি ইয়াৰ পিছৰ প্ৰশ্নটোলৈ আহোঁ। পিছৰ প্ৰশ্নটো আছে যে তলত দণ্ডচিত্ৰটোৱে এটা ফুটবল দলে 2010-11 বৰ্ষত খেলা খেল আৰু খেলসমূহত কৰা গ'লৰ তথ্য বৰ্ণনা কৰিছে, মানে এই দণ্ডচিত্ৰটোৰ কথাটো কৈছে। তে তলফালে কি দিয়া আছে আমাৰ? তলফালে দিয়া আছে আমাৰ গ'লৰ সংখ্যা, মানে গ'লৰ সংখ্যা 0, 1, 2, 3, 4 এনেকৈ 6 আছে। আৰু ইফালে দিয়া আছে খেলৰ সংখ্যা, মানে ইয়াতে এটাও গ'ল কৰিব পৰা নাই, তেনেকুৱা 6টা খেলত কৰিব পৰা নাই, এটাকে গ'ল কৰিছে 9খন খেলত, এনেকৈ তথ্যখিনি দিয়া আছে। এইবাৰ আমাৰ প্ৰশ্নটো কি সুধিছে, মানে আমাৰ এনচাৰটো কি উলিয়াব গৈছে? তে এনচাৰটো উলিয়াবৰ কাৰণে আমি ইয়াতে প্ৰশ্নটো চাই লওঁ। ইয়াতে প্ৰশ্নটো আছে, তে প্ৰশ্নটো আছে যে ফুটবল দলটোৱে কিমানখন খেলত 3টাতকৈ কম গ'ল কৰিছিল, মানে 3টাও নহয়, 3টাতকৈ কি কৰিব দিছে, কম গ'ল কৰাৰ কথাটো কৈছে। আমি কি কৰিব লাগিব? ইয়াতে যোগ কৰিব লাগিব, মানে এটাও গ'ল যদি নকৰে তেনেহ'লে 3টাতকৈ কম গ'ল হৈ যায়, যদি এটাও যদি গ'ল নকৰে তেনেহ'লে 3টাতকৈ কি হ'ব, কম হৈ যাব গ'লৰ সংখ্যা। তেনেকুৱা খেলৰ সংখ্যা কিমান আছিল? 6, মানে 6 লৈ ল'লোঁ। এটা যদি গ'ল কৰে তেতিয়াও 3টাতকৈ কম হৈ আছে, তেনেকুৱা খেল কেইখন আছে? 9খন আছে, এইটোও লৈ ল'লোঁ। যদি দুটাকৈ গ'ল কৰে তেতিয়াও কি হ'ব আমাৰ 3টাতকৈ কম হৈ যাব, তেনেকুৱা আমাৰ সংখ্যা কিমান আছে? 10 আছে, 10ও লৈ ল'লোঁ, কিন্তু 3 নহ'ব, কাৰণ সমান বুলিতো কোৱা নাই। আমাক কি বুলি কৈছে যে 3টাতকৈ কম গ'লৰ সংখ্যাটো কৈছে, তে 3 ল'লে নহ'ব। তে আমি কি কৰিব লাগিব, এই 3টা সংখ্যা আমি প্লাছ কৰি দিব লাগিব। ইয়াতে হ'ব 19 আৰু 6 কিমান হৈ যাব আমাৰ? 25। তেনেকুৱা আমাৰ খেলৰ সংখ্যা কিমান আহি গ'ল? 25 আহি গ'ল। তে ইয়াৰ অপশ্যনটো এইবাৰ তেনেহ'লে কেই নম্বৰটো হ'ব? তে অপশ্যনটো হৈ যাব আমাৰ ডি নম্বৰ, মানে 25খন তেনেকুৱা খেলত কি কৰিছিল, 3টাতকৈ কম গ'ল কৰিছিল। ইয়াৰ পিছৰ প্ৰশ্নটোলৈ আহোঁ। মৌলিক সংখ্যা এটাৰ উৎপাদক হ'ল, তে মৌলিক সংখ্যাৰ উৎপাদক এটা আছে নে দুটা আছে না 3টা আছে না তাৰ উৎপাদক নাইয়ে? এতিয়া উৎপাদক মানে যিকোনো এটা সংখ্যা আমি লৈ লওঁ, এতিয়া যিকোনো এটা মানে যৌগিক সংখ্যা লৈ লওঁ, তেতিয়া আপোনালোকৰ সুবিধা হ'ব বুজাৰ কাৰণে। তে যৌগিক সংখ্যা মই 25 লৈছোঁ, যদি 25ৰ উৎপাদক উলিয়াওঁ তেনেহ'লে কি কৰিব লাগিব, 25টোক আমি কেনেকৈ পাব পাৰোঁ, মানে কোন দুটা সংখ্যা পূৰণ কৰি পাব পাৰোঁ, প্ৰথমতে সেই তেনেকৈ সজাই লিখি ল'ব লাগে। যে এক পূৰণ কিমান? 1 পূৰণ হৈ যাব আমাৰ 25, তেতিয়াও আমি 25 পাম। 2 পূৰণ কৰিলে নাপাম, 3ও নাপাম, 4ও নাপাম, তেনেকৈ 5 পূৰণ কৰিলে পাম, 5 পূৰণ কিমান হৈ যাব আমাৰ? 5, 25। তাৰ বাহিৰে আমি 25 নাপাওঁ, এই দুটা পূৰণ ফলে আমাৰ কি আহি যাব? 25 আহি যাব। তে 25ৰ উৎপাদক কিমান হৈ যাব? 1, 5, 5টো দুইবাৰ ক'ব নালাগে, আৰু 25, মানে 25ৰ যোনটো উৎপাদক হ'ব সেইটো হ'ব 1, 5 আৰু 25। কিন্তু এইটোতো আমাৰ কি আছিল, যৌগিক সংখ্যা আছিল। তেনেকৈ যদি আমি মৌলিক সংখ্যা এটা লওঁ, তে মৌলিক সংখ্যা যদি কওঁ আমি তেনেহ'লে আমাৰ হৈ যাব 7। এতিয়া 7ক যদি তেনেকৈ পূৰণ হিচাপে যদি প্ৰকাশ কৰিব খোজোঁ, তেনেহ'লে আমাৰ কি হৈ যাব, 1 পূৰণ কিমান হৈ যাব? 7 হৈ যাব। তাৰ বাহিৰে কিন্তু আমি বেলেগ একো নাপাওঁ, তাৰমানে 7ৰ উৎপাদক যে আমি পাই আছোঁ, 7ৰ উৎপাদক কি কি পাই আছোঁ, 1 আৰু কিমান পাই আছোঁ, 7। তেনেকৈ বেলেগ এটা লৈ লওঁ, 11 যদি লৈ লওঁ, 11টোক যদি এনেকৈ পূৰণ ফল হিচাপে প্ৰকাশ কৰোঁ তেনেহ'লে আমি কিমান পাম, 1 পূৰণ কিমান পাম, 11 পাম, তাৰ বাহিৰে বেলেগ নাপাওঁ। তেতিয়া ইয়াৰ 11ৰ যোনটো উৎপাদক পাম, সেইটো উৎপাদক কি কি পাম আমি, 1 আৰু কিমান পাম, 11 পাম। মানে এই দুটাৰ পৰা কি বুজি পাই আছোঁ, এই দুটাৰ পৰা বুজি পাই আছোঁ যে এটা মৌলিক সংখ্যাৰ উৎপাদক কি কি হ'ব পাৰে, এটা হ'ব পাৰে 1 আৰু সেই সংখ্যাটোৱে। ইয়াতে যেনেকুৱা 7 আছিল, 7 আৰু 1, ইয়াতে 11 আছিল, সেইকাৰণে 1 আৰু 11, মানে
মৌলিক সংখ্যাৰ উৎপাদক এক হ'ব আৰু সেই সংখ্যাটোৱে হ'ব। তেনেহ'লে আমাৰ উৎপাদক কেইটা আহি গ'ল, দুটা আহি গ'ল। তাৰমানে আমাৰ ইয়াতে যে কুৱেশ্যনটো সুধিছে, আমাৰ মৌলিক সংখ্যা এটাৰ উৎপাদক হ'ল, মানে উৎপাদক আমাৰ এটা নহয়, তিনিটাও নহয় আৰু নাথাকা বুলিও ক'ব নোৱাৰিম, মানে আমাৰ উৎপাদক সদায় কেইটা হ'ব, দুটা। আপোনালোকে যিকোনো মৌলিক সংখ্যাই নলওক কিয়, তাৰ উৎপাদক সদায় কেইটা হ'ব, দুটাই হ'ব, তাতকৈ বেছিও নহয় কমো নহয়। ইয়াৰ পিছৰ প্ৰশ্নটো, 2, 3, 5, 6, 1 মানে এই সংখ্যাটো 23,561, এই সংখ্যাটোত পাঁচৰ স্থানীয় মান হৈছে, পাঁচৰ স্থানীয় মান কি হ'ব? এটা নিজাববীয়া এটা মান আছে, নিজাববীয়া মান মানে পাঁচৰ যদি কল হৈ তেতিয়া পাঁচেই হ'ব, মানে যিকোনো সংখ্যা নিজাববীয়া যোনটো মান হয় সেই সংখ্যাটোৱে হয়, মানে অংক হিচাপে থাকিব, এটা অংকযুক্ত সংখ্যা থাকিব। কিন্তু স্থানীয় মান হ'লে মানে ইয়াৰ স্থানৰ লগত কি হৈ আছে, মানে সম্বন্ধত আছে, মানে ইয়াৰ স্থানটো কি, স্থানটো যদি চাব খোজোঁ তেনেহ'লে একক, দশক, শতকত আছে, মানে নিজা মানটো হৈ আছে পাঁচ আৰু ই কোনটো স্থানত আছে, শতকৰ স্থানত আছে, মানে শতকেদি কি কৰি দিয়ক, পূৰণ কৰি দিয়ক। পূৰণ কৰিলে আমি কিমান পাই আছোঁ, পূৰণ কৰিলে পাই আছোঁ আমি 500। ইয়াৰ যোনটো স্থানীয় মান হ'ব, সেই স্থানীয় মানটো কিমান হৈ যাব, 500 হৈ যাব, 5 নহ'ব, কিন্তু 5টো নিজা মান হৈ যাব, কিন্তু স্থানীয় মান কিমান হৈ যাব, 500 হৈ যাব। সদায় মনত ৰাখিব, যোনটোৰ স্থানীয় মান উলিয়াব দিব সেইটো অংকৰ লগত কি কৰিব, তাৰ স্থানৰ মানটো কি কৰি দিব, পূৰণ কৰি দিব, তো আহি যাব। ইয়াতে আনচাৰটো হৈ যাব আমাৰ চি নম্বৰ, 500। এইবাৰ আছে আমাৰ তাৰপিছৰ প্ৰশ্নটো, ইয়াতে আছে 2 ষ্টাৰ হিচাপে দিছে, 3 আৰু ষ্টাৰ হিচাপে দিছে। সংখ্যাটোৰ তালিকা তৰকা চিহ্ন যুক্ত স্থানত দুটা অংকেৰে একেটা অংক আছে আৰু সংখ্যাটো 3ৰে বিভাজ্য, তলৰ কোনটো অংক তৰকা চিত্ৰ স্থানত বহিব? মানে আমাৰ যোনটো সংখ্যা দিয়া আছে সেই সংখ্যাটো আমাৰ 4টা অংকযুক্ত সংখ্যা দিয়া আছে, মানে ষ্টাৰ হিচাপে দিছে তথাপিও 4টা অংকযুক্ত। এতিয়া কৈছে ষ্টাৰৰ জাগাত এটাই অংক বহিব, মানে একেধৰণৰ, যেনেকৈ 1 বহালে 1 বহিব, মানে 2, 1, 3, 1, 4 বহালে 2, 4, 3, 4, মানে একেধৰণৰ অংক ইয়াতে বহিব। কিন্তু বহিব কিমান, কিন্তু আৰু এটা কথা আছে যে যদি বহাওঁ তেনেহ'লে সম্পূৰ্ণ সংখ্যাটো 3ৰে কি যাব লাগিব, ভাগ যাব লাগিব। 3ৰে ভাগ যোৱাৰ যোনটো আমাৰ নিয়ম আছিল, নিয়মটোলৈ আমি অলপ মন কৰোঁ, নিয়মটো কি আছিল, যেনেকৈ 21ক আমাৰ কিহেৰে ভাগ যায়, 3ৰে ভাগ যায়, 3, 7 গুণ কিমান হৈ যায় আমাৰ 21, মানে ভাগ যোৱা মানে তাৰ ভাগশেষটো কিমান হ'ব লাগিব, 0 হ'ব লাগিব, তেতিয়াহে ভাগ যোৱা বুলি কোৱা হয়। এইটো চোৱাৰ কাৰণে এটা নিয়ম আছে, কি নিয়ম আছে, যেনেকৈ 21টো আমাৰ 3ৰে কি যায়, ভাগ যায়, 21ত আমাৰ এককৰ স্থানত আছে আমাৰ 1, দশকৰ স্থানত আছে 2, মানে 1 আৰু 2 যদি যোগ কৰি দিওঁ, 1 আৰু 2 যদি যোগ কৰি দিওঁ তেনেহ'লে হৈ আছে 3, মানে 3টোক 3ৰে ভাগ যায় নে নাযায়, যায়, সেইকাৰণে সম্পূৰ্ণ সংখ্যাটোকো 3ৰে কি যায়, ভাগ যায়। তেনেকৈ যদি আমি বেলেগ এটা লওঁ, বেলেগ এটা যদি আমি লওঁ ইয়াতে 63, তেতিয়াও ভাগ যায় আছে আমি জানো, কিন্তু কিয় গ'ল, 6 আৰু 3 যোগ কৰি দিয়ক কিমান আহি আছে, 9 আহি আছে, 9, 3ৰে ভাগ যায়, সেইকাৰণে সম্পূৰ্ণ সংখ্যাটোকো 3ৰে ভাগ যাব। মানে এইবিলাক ডাঙৰ ডাঙৰ সংখ্যা ভাগ যায় নে নাযায় চোৱাৰ কাৰণে যোনটো নিয়ম, সেই নিয়মটোৰ কথা কৈ আছোঁ। তো ইয়াতে আমি যোনকেইটা আমাৰ এনচাৰত দিয়া আছে, মানে অপশ্যনত দিয়া আছে, অপশ্যনত দিয়া থকাকেইটা যদি আমি অলপ চাব খোজোঁ, মানে বহায়ো চাব পাৰে আপোনালোকে, যে 2 ষ্টাৰৰ ঠাইত আমি যদি 6 দিব খোজোঁ, 6, 3ও কিমান হৈ যাব, 6 হৈ যাব, এইবাৰ গোটেইকেইটা প্লাছ কৰক, যদি প্লাছ কৰি সেই সংখ্যাটোক যি পাম, প্লাছ কৰি সেই সংখ্যাটোক যদি 3ৰে ভাগ যায়, মানে তেতিয়াহ'লে সেইটো এনচাৰ হ'ব, মানে তেতিয়া 6 বহিব পাৰিব, আৰু যদি নাযায় তেনেহ'লে বহিব নোৱাৰে। তে আমি প্লাছ কৰোঁ, 2 আৰু 6 হৈ যাব 8, 8 আৰু 3 হৈ যাব 11, 11 আৰু 6 হৈ যাব 17, 17কটো 3ৰে ভাগ নাযায়, সেইকাৰণে আমাৰ 6 হ'ব নোৱাৰে, মানে এই সম্পূৰ্ণ সংখ্যাটোক 3ৰে ভাগ নাযাব, সেইকাৰণে 6ও হ'ব নোৱাৰে। এবাৰ 4 বহাওঁ, মানে 2, 4, 3, 4, একে সংখ্যা হ'ব যে ষ্টাৰৰ ঠাইত, সেইকাৰণে 4, 4, 4 দিয়া আছে। এবাৰ প্লাছ কৰোঁ, 2 আৰু 4 হৈ যাব 6, 6 আৰু 3 হৈ যাব 9, 9 আৰু 4 কিমান হৈ যাব 13, 13 নহ'ব, 13কটো 3ৰে ভাগ নাযায়, মানে সম্পূৰ্ণ সংখ্যাকো নাযায় ভাগ। এইবাৰ 3 বহাই চাওঁ, মানে 2, 3 তাৰপিছত 3, 3, এইবাৰ প্লাছ কৰি দিওঁ, 5, 5, 3 কিমান হৈ যাব 8, 8 আৰু 3 কিমান হৈ যাব 11, 11কো 3ৰে ভাগ নাযায়, মানে সম্পূৰ্ণ সংখ্যাটোক 3ৰে ভাগ নাযায়। এইবাৰ ডি, মানে 2 বহাই চাওঁ, মানে 2, 2, 3, 2, মানে এই ষ্টাৰৰ ঠাইত 2, 2 বহাইছোঁ, তে 2, 2 কিমান হৈ যাব 4, আৰু 4 আৰু যদি আমি 3 প্লাছ কৰোঁ তেনেহ'লে হৈ যাব 7,
আৰু ছেভেন আৰু টু প্লাছ কৰিলে কিমান হৈ যাব নাইন, তে নাইনক কিমান থ্ৰীৰে ভাগ যাই আছে, যদি ভাগ যাই আছে সম্পূৰ্ণ সংখ্যাটোকো ভাগ যায়, মানে ইয়াতে অংকটো কিমান বহিব বুলি কৈছে, তেনেহ'লে দুই বহিব, দুই বহিলে সম্পূৰ্ণ সংখ্যাটোক তিনিৰে ভাগ যায়। এইবাৰ আছে আমাৰ তাৰ পিছৰ প্ৰশ্নটো, পিছৰ প্ৰশ্নটো অলপ মন দি চাব, কেইটামান তথ্য মানে ইয়াতে অপশ্যনত যোনকেইটা কথা দিয়া আছে সেই কথাখিনি যদি অলপ ধ্যান দি শুনে মানে সৰু সৰু বাকী প্ৰশ্নবিলাকতো আপোনালোকৰ সুবিধা হ'ব। এই চাৰিটা অপশ্যন যে দিয়া আছে, তলত কেইটা উক্তি সত্য, মানে ইয়াতে উক্তি কেইটা সত্য সেইটো আমাক ক'ব দিছে, কিন্তু ইয়াতে অপশ্যনখিনি ইয়াতে অলপ বেলেগকৈ দিয়া আছে, ইয়াতে তলত আৰু বেলেগকৈ অপশ্যন দিব লাগিছিল, দিয়া নাই, কিন্তু কিমানটা উক্তি সত্য সেই সত্য উক্তিকেইটা উলিয়াব কৈছে ইয়াতে। এ নম্বৰটো আছে, এটা অযুগ্ম সংখ্যা আৰু অন্য এটা অযুগ্ম সংখ্যাৰ যোগফল এটা যুগ্ম সংখ্যা, মানে দুটা অযুগ্ম সংখ্যা ল'ব দিছে, দুটা অযুগ্ম সংখ্যা ল'ব দিছে আৰু তাক যদি আমি কি কৰোঁ যোগফল কৰোঁ তেনেহ'লে এটা কি হ'ব বুলি কৈছে যুগ্ম সংখ্যা হ'ব বুলি কৈছে, কথাটো সত্য নে অসত্য? এতিয়া আমি উদাহৰণ হিচাপে ল'ব পাৰোঁ, তে উদাহৰণ হিচাপে যদি লওঁ অযুগ্ম সংখ্যা, তে অযুগ্ম সংখ্যা পাঁচ ল'লোঁ এটা আৰু যোগফল বুলি কৈছে যোগ দি দিলোঁ, আৰু এটা অযুগ্ম সংখ্যা তিনি লৈ লওঁ সহজতে পোৱা, আমি প্লাছ কৰিলে কিমান পাম এইট, বেলেগো ল'ব পাৰে ইলেভেন প্লাছ থাৰ্টিন, এইটোতো অযুগ্ম সংখ্যা, প্লাছ কৰি দিয়ক কিমান পাব, ইয়াতে পাই যাব টুৱেণ্টি ফ'ৰ। এই যে প্লাছ কৰি যোনটো পাই আছোঁ, এই প্লাছ কৰা সংখ্যাটো এটা যুগ্ম সংখ্যা নে অযুগ্ম সংখ্যা? এইটো যুগ্ম সংখ্যা, তে এই কথাটো কি হৈ আছে আমাৰ সত্য হৈ আছে, মানে এইটো আমাৰ সত্য, এইটো ৰাইট। কিন্তু তলৰ কেইটা এবাৰ নাভাবিব যে তলৰ কেইটা তেনেহ'লে তাৰমানে অসত্য হৈ আছে নেকি, থাকিব পাৰে সত্য বুলি। তে এটা চাই লওঁ, এটা অযুগ্ম সংখ্যা আৰু এটা অযুগ্ম সংখ্যাৰ অন্তৰফল, অযুগ্ম সংখ্যা দুটাৰ অন্তৰফল, তো অযুগ্ম সংখ্যা দুটা লৈ লওঁ, যেনেকুৱা সাত, হাতৰ পৰা তিনি বিয়োগ কৰিলোঁ, তে হাতৰ পৰা তিনি বিয়োগ কৰিলে কিমান হয় চাৰি, এঘাৰ, এঘাৰৰ পৰা সাত বিয়োগ কৰোঁ, এঘাৰৰ পৰা সাত বিয়োগ কৰিলে কিমান হৈ আছে আমাৰ চাৰি, এতিয়া দুয়োটাই চাৰি চাৰি আহি গ'ল, বেলেগো আছে তেনেকুৱা। এতিয়া যদি পাঁচ, পাঁচৰ পৰা যদি আমি এক বিয়োগ, পাঁচৰ পৰা এক নহয় তিনি বিয়োগ কৰোঁ, তেতিয়া কিমান হৈ আছে আমাৰ দুই, মানে বিয়োগ ফলটো সদায় কি হয় এটা যুগ্ম সংখ্যা হয়। কিন্তু ইয়াতে কি বুলি কোৱা আছে যে দুটা অযুগ্ম সংখ্যা, এটা অযুগ্ম সংখ্যা আৰু এটা অযুগ্ম সংখ্যাৰ অন্তৰফল এটা যুগ্ম সংখ্যা, কথাটো হয়নে নহয়? হয়, গোটেইকেইটা যুগ্ম হৈ আছে, মানে এই কথাটো কি হৈছে আমাৰ সত্য। এবাৰ চি নম্বৰ যদি যাওঁ, এটা যুগ্ম সংখ্যা আৰু অন্য এটা যুগ্ম সংখ্যাৰ অন্তৰফল এটা অযুগ্ম সংখ্যা, এইবাৰ এটা যুগ্ম আৰু এটা কি কৈছে, এটা যুগ্ম আৰু এটা কি কৈছে যুগ্ম, মানে দুয়ো দুটা যুগ্ম সংখ্যাৰ অন্তৰফল অযুগ্ম হয়, সেইটো হয়নে নহয় সেইটো চাই লওঁ। তো ইয়াতে দুয়োটা যুগ্ম সংখ্যা যদি লওঁ তেনেহ'লে দহ বিয়োগ ছয় সমান সমান চাৰি, এতিয়া যদি আমি চৌব্বিছ বিয়োগ আঠ, তেনেহ'লে কিমান পাই আছোঁ ষোল্ল, তে কি পাই আছোঁ আমি যুগ্ম সংখ্যাই পাই আছোঁ, কিন্তু ইয়াতে কি সংখ্যা বুলি কৈছে অযুগ্ম বুলি কৈছে, মানে এই কথাষাৰ কি হৈ যাব আমাৰ অসত্য হৈ যাব। দুটা অযুগ্ম সংখ্যাৰ পূৰণফল এটা অযুগ্ম সংখ্যা, দুটা অযুগ্ম সংখ্যা যদি আমি কি কৰোঁ পূৰণ কৰোঁ তেনেহ'লে কি পোৱাৰ কথা কৈছে এটা অযুগ্ম সংখ্যাই পোৱাৰ কথা কৈছে। তো অযুগ্ম সংখ্যা আমি দুটা লৈ লওঁ, তো অযুগ্ম সংখ্যা হিচাপে যদি লওঁ তেনেহ'লে ইয়াতে সাত পূৰণ তিনি, সাত তিনি গুণ কিমান হৈছে একৈছ, ইয়াতে কি সংখ্যা বুলি কোৱা আছিল অযুগ্ম বুলি কোৱা আছিল, অযুগ্ম হৈ গ'ল। তাৰপিছত এঘাৰ পূৰণ সাত, তে কিমান হৈছে সাতাত্তৰ, এইটোও কি হৈ আছে আমাৰ অযুগ্ম হৈ আছে, মানে এই কথাষাৰো কি আছে আমাৰ সত্য, মানে এই তলৰ কেইটা উক্তি সত্য এইটো নিদি কি ক'ব পাৰিছিল যে তলৰ কোনটো উক্তি অসত্য। আচলতে প্ৰশ্নটো তেনেকুৱা ধৰণৰ হ'ব লাগিছিল, মানে প্ৰশ্নটো অলপ বেলেগ ধৰণৰ হৈ গৈছে, সেই কথাটোলৈ অলপ ধ্যান দিব, বেলেগকেও আহিব পাৰে। এবাৰ ইয়াৰ পিছৰ প্ৰশ্নটো আছে, ইয়াৰ পিছৰ প্ৰশ্নটো কৈছে যে দুটা সংখ্যাৰ গসাগু, গসাগু নহয় এইটো গসাউ, গরিষ্ঠ সাধারণ উৎপাদক বুলি কোৱা হয়, দুটা সংখ্যাৰ গসাউ আৰু লখাগু ক্রমে তিনি আৰু দুশ দশ, মানে প্রথমতে গসাগু দিয়া আছে, গসাগু আছে তিনি আৰু লখাগু আছে দুশ দশ, আৰু যদি এটা সংখ্যা একৈশ হয় আনটো সংখ্যা কিমান, মানে ইয়াতে এটা কথা আছে, কি কথা আছে যে যদি আমি কি কৰোঁ লখাগুৰ লগত, লখাগুৰ লগত যদি আমি কি কৰোঁ গসাউটো পূৰণ কৰোঁ, গসাউটো, গসাউটো পূৰণ কৰোঁ,
তেনেহ'লে সংখ্যা দুটাৰ পূৰণফলৰ কি হয়, সমান হয়। মানে সংখ্যা দুটা, সংখ্যা দুটাক আমি এ আৰু বি বুলি চিনাক্ত কৰি লৈছোঁ। লসাগুক আমি কি বুলি ক'ব পাৰোঁ, এল চি এম বুলি ক'ব পাৰোঁ, আৰু গসাগুক এইচ চি এফ বুলি ক'ব পাৰোঁ ইংৰাজীত ক'লে। আৰু সংখ্যা দুটাক আমি এ আৰু বি বুলি ক'লোঁ। মানে এই কথাটো যদি মনত থাকে, এই প্ৰশ্নটো একদম সহজ হৈ যাব। মানে লসাগু আৰু গসাগু যদি পূৰণ কৰোঁ, পূৰণফলটো যিমান হ'ব, সংখ্যা দুটা পূৰণ কৰিলেও পূৰণফলটো একেই হ'ব। তে ইয়াতে মানকেইটা যদি আমি উলিয়াব খোজোঁ, তে লসাগুৰ মানটো আছে 3 আৰু গসাগুৰ মানটো আছে 210। এটা সংখ্যা আছে 21, আনটো সংখ্যা উলিয়াব দিছে। মানে একদম সহজ। যদি আমি ইয়াৰে পৰা এটা সংখ্যা যদি আমি জনাটোক যদি আমি এ বুলি ধৰি লওঁ, তেনেহ'লে বিৰ মানটো উলিয়াব লাগিব, আৰু জনাটোক যদি বি বুলি ধৰি লওঁ, তেনেহ'লে এৰ মান উলিয়াব লাগিব। তে এটা মান আমি জানো বুলি কৈলোঁ, বিৰ মানটো জানো। তে বিৰ মানটো জানো যদি ইয়াক যদি বাওঁফালে লৈ আহোঁ, তেনেহ'লে আমাৰ কি হৈ যাব, এল চি এম ইনটু এইচ চি এফ, এইটো কি হৈ যাব, ডিভাইড হৈ যাব, কাৰণ পূৰণ হৈ আছিল। বাওঁফালে আহিলে কি হৈ যাব, আমাৰ হৰণ হৈ যাব। উল্টাকৈও কৰিব পাৰে, মানে উল্টাকৈ কৰিলে কেনেকুৱা হ'ব, যে সংখ্যা দুটাৰ পূৰণফল সমান সমান লসাগু পূৰণ কি হৈ যাব, আমাৰ গসাগু, তেনেকুৱাও কৰিব পাৰে। তেতিয়া আমি এটা সংখ্যা আমি জানো, সেই সংখ্যাটো আমি সোঁফালে লৈ যাম, মানে বিটো জানো। তে এল চি এম পূৰণ এইচ চি এফ, আৰু ডিভাইডেড বাই কি হৈ যাব, আমাৰ বি, জনা মানটো দি হৰণ কৰিব লাগিব। তে লসাগুৰ মানটো কিমান বুলি দিয়া আছিল, লসাগুৰ মানটো দিয়া আছিল 3 আৰু গসাগু আছিল 210। সেই দুটা পূৰণ কৰি দিম, 3 পূৰণ 210, আৰু জনা মানটো কিমান বুলি কোৱা আছিল, 21 বুলি কোৱা আছিল, তলত বহাই দিলোঁ 21, কাৰণ 21 দি হৰণ কৰিম। তে 21 আৰু 210 যদি আমি কাটাকাটি কৰি দিওঁ, তে 21ৰ মাজত 21 যাব একবাৰ, আৰু এটা শূন্য বাকী ৰ'ল, মানে 10, মানে 3 এটা ৰৈ গ'ল আৰু এটা 10 ৰৈ গ'ল, আৰু পূৰণ কৰি দিলে কিমান হৈ যাব, আমাৰ 30, মানে আৰু এটা সংখ্যা কিমান হ'ব, 30 হ'ব। এইটো মনত ৰখাৰ কাৰণে একদম সহজ পদ্ধতি। যদি ইয়াৰ এই চাৰিটাৰ ভিতৰত যদি যিকোনো এটা মান যদি উলিয়াব দিয়ে, যদি এৰ মান উলিয়াব দিয়ে, তেনেহ'লে বাকী এই দুটাৰ পূৰণফলক বি এ দি হৰণ হৈ যাব। আৰু যদি বাকী এইচ চি এফটো যদি দিয়া নাথাকে, বাকীকেইটা যদি দিয়া থাকে, তেনেহ'লে এইচ চি এফ উলিয়াব লাগিব। তেতিয়া কি কৰিব লাগিব, এই দুটাৰ পূৰণফলক এল চি এমে দি কি কৰিব লাগিব, ডিভাইড, মানে উল্টা, যোনটো ফালত দিয়া থাকিব সি তলত থাকিব, বাকী দুটাৰ পূৰণফল ক'ত থাকিব, ওপৰত থাকিব। সদায় সেই কথাটো মনত ৰাখিব। এইবাৰ আমি তেনেহ'লে মানটো কিমান পাই গ'লোঁ, মানটো পাই গ'লোঁ আমি 30। ইয়াতে 30 কোনটোত দিয়া আছে, চি নম্বৰত দিয়া আছে, মানে চি নম্বৰ হ'ব ইয়াৰ এনচাৰ। ইয়াৰ পিছৰ প্ৰশ্নটো, এ পূৰণ এ সমান সমান এ, মানে দুটা সংখ্যা পূৰণ কৰিলে সেই সংখ্যাটোৱে পোৱাৰ কথা কৈছে, দুটা সংখ্যা পূৰণ কৰিলে সেই সংখ্যাটোৱে পোৱাৰ কথা কৈছে। উক্তিটো কেইটা পূৰ্ণ সংখ্যাৰ বাবে সত্য, এতিয়া আচলতে পূৰ্ণ সংখ্যা মানে কি, বা পূৰ্ণ সংখ্যা কিমানৰ পৰা আৰম্ভ হয়, মানে স্বাভাৱিক সংখ্যা হয় একৰ পৰা, 1, 2, 3, 4, এইকেইটা হয় স্বাভাৱিক সংখ্যা। যেতিয়া স্বাভাৱিক সংখ্যাৰ লগত আমি জিৰ' যোগ কৰি দিম বা জিৰ' লগাই দিম, তেতিয়া এইটো কি বুলি কোৱা হয়, পূৰ্ণ সংখ্যাৰ ক্ৰম বুলি কোৱা হয়, পূৰ্ণ সংখ্যাৰ গোট বুলি কোৱা হয়। তে ইয়াৰে কোনকেইটা সংখ্যাৰ কাৰণে, মানে কেইটা সংখ্যা বা কোনকেইটাৰ কাৰণে এই উক্তিটো কি হ'ব, সত্য হৈ যাব, মানে কেইটাৰ কাৰণে আমি চাই লওঁ। প্ৰথমতে শূন্যটোৰ পৰা আৰম্ভ কৰোঁ, শূন্য পূৰণ শূন্য সমান সমান কি হয়, শূন্য, মানে মিলি আছে গোটেইকেইটা, একে এ পূৰণ এ ইকুৱেল টু এ, একে পোৱাৰ কথা কৈছে। একৰ কাৰণে যদি কৰোঁ, এক পূৰণ এক সমান সমান এক, এইটোও সত্য হৈ আছে, কিন্তু তাৰ পিছৰ পৰা কিন্তু এটাও নিমিলিব, 2 পূৰণ 2 সমান সমান কিমান হৈ যাব, 4, নিমিলি। এই দুটাটো একে ল'লোঁ, কিন্তু এনচাৰটো ইয়াৰ কি আহিল, বেলেগ আহিল। আৰু যিমানে আমি তলত কৰি থাকিম, সিমানে এনচাৰটো আমি কি পাই যাম, বেলেগ বেলেগ পাই যাম। তেনেকুৱা সংখ্যা কেইটা আছে, তেনেকুৱা সংখ্যা দুটা আছে, আৰু সেই দুটা সংখ্যাটো কি, 1 আৰু 0, মানে দুটা সংখ্যাৰ কাৰণে কি হ'ব, এই উক্তিটো সত্য হৈ যাব, এই উক্তিটো সত্য, মানে এইটো পূৰ্ণ সংখ্যাৰ যোনটো ধৰ্ম, মানে দুটা সংখ্যাৰ পূৰণফল, মানে দুটা পূৰ্ণ সংখ্যাৰ পূৰণফল যদি সেই সংখ্যাটোৱে পাব লাগে, তেনেহ'লে সেই সংখ্যা দুটা হৈ আছে 0 আৰু 1, আপোনালোকে মনত ৰাখিব। তেনেকৈ তে আমাৰ এনচাৰটো হৈ যাব কিমান নম্বৰ, বি নম্বৰ। বন্ধুসকল, মই ইয়াতে 10টা প্ৰশ্নৰ উত্তৰ সমাধান কৰিছোঁ। যদি ভাল লাগে আপোনালোকে লাইক কৰিব, কমেণ্ট কৰিব, আৰু লগতে ছাবস্ক্ৰাইব কৰি ৰাখি দিব চেনেলটো, কাৰণ ইয়াৰ পৰৱৰ্তী যিকেইটা কুৱেশ্যন আছে, এইকেইটা 2012 চনত অহা কুৱেশ্যন, বহুতেই ইম্পৰ্টেণ্ট হয়, আৰু এই ধৰণৰে আমাৰ প্ৰশ্নকেইটা বাৰ বাৰ পৰীক্ষাবিলাকত আহি থাকে। সেইকাৰণে আপোনালোকক অলপ বুজাবলৈ চেষ্টা কৰিছোঁ, যদি বুজি পাইছে অলপ কমেণ্ট কৰি জনাই দিব। আৰু যদি আপোনালোকৰ যদি তেনেকুৱা ধৰণৰ প্ৰব্লেম যদি আছে,
যে কিবা এটা প্ৰশ্ন আছে আপোনালোকে কৰিব পৰা নাই, বুজি পৰা নাই, তেনেহ'লে সেইটো কি কৰিব, মোৰ কমেণ্টত আহি লিখি দিব বা প্ৰশ্নটো আপোনালোকে লিখি দিব, মই সেইটোৰ সমাধান দিবলৈ আপোনালোকক চেষ্টা কৰিম। তো বন্ধু ছাবস্ক্ৰাইব কৰিব, ইয়াৰ পিছৰ যোনখিনি আমাৰ কুৱেশ্যন আছে মই ইয়াৰ পিছৰ ভিডিঅ'টোতে দি আছোঁ। তো এতিয়ালৈকে নমস্কাৰ।